নমস্কাৰ সকলোকে, পুনৰবাৰ স্বাগতম জনাইছোঁ। সেইদিনা অকণমানি ল'ৰা এটা লগ পালোঁ, বুজিছেনে? তাক সুধিলোঁ মই অসমৰ বোলো জাতীয় উৎসৱ কি। মই ভাবিলোঁ সি বিহুৰ বিষয়ে ক'ব, কিন্তু সি মোক ক'লে বোলে বানপানী। মই বোলো বানপানী? মই বোলে তহে নাজান নি? বোলে চবেই জানে বোলে বানপানী অসমৰ জাতীয় উৎসৱ বুলি। মই বোলো সেইটো কেনেকৈ উৎসৱ হ'ল? সি আকৌ কৈছে মোক বানপানী আহিলে বোলে আমি বোলে সাঁতোৰো, বোলে মাছ ধৰোঁ, নাও চলাওঁ, বোলে সেইটো বোলে উৎসৱ নহয় কি বোলে। মই বোলো ঠিকেই কৈছে, কথাটোতো যুক্তি আছে। তাৰপিছত সি মোক ক'লে তই বোলে ইউটিউব কৰ নহয় বোলে, সেই নাও বনোৱাৰ ওপৰত তই বোলে ভিডিঅ' কৰিবি। মই বোলো নাও বনোৱা ভিডিঅ' কৰিবলৈ এতিয়া বোলো ক'ত বোলো নাও কাৰখানাখনলৈ যাওঁগৈ। সি কৈছে বোলে মাজুলীলৈ যাওঁ আকৌ, বোলে মাজুলীতহে বোলে মানুহে নাও বনায়। মই বোলো এতিয়া সেই ভিডিঅ'টোকে কৰিবলৈ বোলো মাজুলীলৈ যাম। তাৰপাছতে মই ভাবিলোঁ যে কথাটো কিন্তু সি ঠিকেই কৈছিলে। তাৰ কাৰণে যদিও নাও এখন লাগজৰী হয়, নাও এখন তাৰ কাৰণে আড়ম্বৰ, এটা খেলৰ সামগ্ৰী, কিন্তু বহুত মানুহৰ কাৰণে নাও এখন আচলতে প্ৰয়োজনীয় হয়। এইবোৰ কথাকে ভাবি চিন্তি মই কিন্তু ভিডিঅ'টো কৰাৰ সিদ্ধান্ত লৈ পেলালোঁ। তাৰপৰা সৌভাগ্যবশতঃ যেনিবা মই মাজুলীলৈ যাব লগা নহ'ল, শিৱসাগৰতে বিচাৰি খুচৰি এজন মই মিস্ত্ৰী পালোঁ যিজন মাজুলীৰে হয়। তেওঁ ইয়াতে নাও বনাইছে বহুত। তেওঁৰ লগতে মই এসপ্তাহমান থাকি নাও এখন বনোৱাৰ আৰম্ভণিৰ পৰা শেষলৈকে সকলো দৃশ্য চালোঁ আৰু লগতে ভিডিঅ' কৰিলোঁ, আৰু সেই ভিডিঅ'টোকে আপোনালোকলৈ লৈ আহিছোঁ। চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, নাও এখন বনাবলৈ হ'লে প্ৰথমতে এনেধৰণৰ কিছুমান দীঘলীয়া কাঠ বা তক্তা ফালি লোৱা হয়। তাৰপাছতে দুশটা তক্তা লৈ তাকে বান্ধি কুন্ধি ঠেকা ঠুকলি লগাই যেনেধৰণে ভেজ খুৱাই তাকে নাও এখনৰ নিচিনা ৰূপ দিয়া হয়। এনেধৰণেৰে বহুত ৰছী আৰু ঠেকাৰ দৰকাৰ হ'ব। তাৰপিছতে নাওখনৰ কাৰণে দুটা টিং বনাব লাগিব, দুই মূৰে দুটা যিহেতু টিং দৰকাৰ হ'ব। চ' তাৰ কাৰণে দুটা কুণ্ডা লাগিব গছৰ, বৰ ডাঙৰ নহ'লেও হ'ব বাৰু, সৰু হ'লেও হ'ব। এনেধৰণে কুঠাৰেৰে প্ৰথমতে কাটি লোৱা হ'ব। যিমানডোখৰ কুঠাৰেৰে যায় তাৰপিছত মিহি কৰিবলৈ হ'লে আমি 22খন ব্যৱহাৰ কৰিব লাগিব। সেই হাতিয়াৰখনৰ নাম হ'ল 22 কোৰখনৰ নিচিনা। চ' এনেধৰণে মিহি কৰি থাকিব লাগিব। এটা টিং বনাবলৈ আচলতে বহু সময় লাগে। তাৰপাছত কিছুমান এনেকুৱা জোখমাখ কৰি ল'ব লাগিব, জোখমাখ মতে আকৌ কাটিব লাগিব, ধুনীয়াকৈ মিহি কৰিব লাগিব, তাৰপাছতহে এটা টিং হৈ উঠিব ধুনীয়াকৈ। এই আঁচবিলাক পাৰিবলৈ সাধাৰণতে ৰছী আৰু তাৰ লগতে যিটো ৰং ব্যৱহাৰ কৰা হৈছে সেইটো সাধাৰণতে বেটেৰী সাৰ ব্যৱহাৰ কৰে, টৰ্চৰ বেটেৰী বা ৰেডিঅ'ৰ বেটেৰী। চ' তাৰ পাছতে কাটি কুটি এনেধৰণে টিংটো এটা ৰূপ দিয়া হ'ব। অৱশেষত একদম ফাইনেলি পূৰা ধুনীয়াকৈ মিহি কৰিবলৈ হ'লে এই সৰু হাতিয়াৰখন ব্যৱহাৰ কৰিব লাগিব। সেইখন কোৰখনৰ নিচিনাই হয়, এইখনৰ নাম কিন্তু 22 নহয়, এইখনৰ নাম হ'ল ভাঙি। তাৰপাছত টিংটো এনেধৰণৰ এটা ধুনীয়া ৰূপ ল'ব। তাৰপিছত এই টিংটোকে উঠাই আনি এনেধৰণে লগাই দিয়া হ'ব এটা মূৰত, ধুনীয়াকৈ বহাই দিব লাগিব জোখমাখ কৰি ধুনীয়াকৈ মিলাই মেলি। এনেধৰণে মিলোৱা হ'ব এটা টিং, তাক লগাই দিয়া হ'ব ধুনীয়াকৈ। আচলতে খুব মিলাব লাগিব চুক কোণ ধুনীয়াকৈ, যাতে নাওখন দেখিবলৈ সুন্দৰ হয়, যাতে নাওখন ধুনীয়া হয়। এনেধৰণে মিলাব লাগিব খুব। আচলতে টিং লগোৱা কামটোৱে নাওখনৰ আটাইতকৈ হেনো টান কাম তেওঁ কোৱামতে, যিহেতু এইটো লগাবলৈ আচলতে বহুত সময় লাগে, বহুত মেহনত লাগে আৰু বহুত কষ্টও হয় আচলতে। তাৰপাছত ফাইনেলি লগোৱাৰ পাছত এনেধৰণে গজাল মাৰি টিংটো একেবাৰে ফিক্স কৰি দিব লাগিব। এনেধৰণে বাহিৰ ফালে গজাল মাৰি টিংটো ফিক্স কৰাৰ পাছতে ভিতৰ ফালে খুলি খান্দি ল'ব লাগিব, যাতে খিলিবিলাক মাৰিব পৰা হয়। খিলিবিলাক কি বস্তু মই আপোনালোকক চিনাকি কৰি দি আছোঁ অলপ পাছতে। এনেধৰণে খুলিবিলাক খান্দি ল'ব লাগিব। যিহেতু এই খিলিবিলাকে গোটেই নাওখন ধৰি ৰাখিব, গতিকে এটা নিৰ্দিষ্ট জোখত যিমান পাৰি সঘনাই আচলতে মাৰিলে বেছি সুবিধা হয়। এইবোৰ হৈছে নাৱৰ খিলি, দুইফালে জোঙা জোঙা নিমকিটো নিচিনা, তাকে সেই খাজবিলাকত কি ধুনীয়াকৈ মাৰে চাওকচোন। এটা এটাকৈ ধুনীয়াকৈ তাক বেকা কৰি এফালে সুমুৱাই দিব। এই খিলিখিনিয়ে গোটেই নাওখন ধৰি ৰাখিব আচলতে। আৰু গোটেই প্ৰক্ৰিয়াটো চাই লওক কেনেধৰণে খিলিবিলাক মাৰিছে। আচলতে চাই থাকিবলৈ খুবেই সুন্দৰ, বৰ ভাল লাগে। চ' দুইফালে টিংটোৰ দুইফালে এনেধৰণে খিলিবিলাক মাৰি দিয়াৰ পাছতে টিংটো সম্পূৰ্ণৰূপে ফিক্স হৈ পৰিব ছাইডৰ 200টা তক্তাৰ লগতে। এফালে কামখিনি হৈ গ'ল টোটেলি, তেনেহ'লে আকৌ ইটো টিং ইফালে বনাই ইফালে আকৌ সেইটো টিং ফিক্স কৰিব লাগিব।
এয়া হৈ গ'ল, তাৰপিছত নাওখন কমপ্লিট। অঁ ৰ'ব ৰ'ব, কমপ্লিট হোৱা নাই। আচলতে নাওখনৰ তলি লগাব লাগিব, এতিয়া নাওখন ঘূৰাই দিব লাগিব তলমূৰা কৰি। এইখিনিতে বাৰু অলপ কষ্ট আছে, এজনমান বা দুজনমান মানুহ দৰকাৰ হ'ব মিস্ত্ৰীজনক নাওখন লুটিয়াই দিবৰ কাৰণে। চ' লুটিয়াই হৈ গ'ল, এতিয়া দ্বিতীয় কামটো হ'ল তলিখন লগাব লাগিব। তলিখন যিমান বহল হয় তাৰ হিচাপত 100টা বা 200টা তক্তা ব্যৱহাৰ কৰা হ'ব। এনেধৰণেৰে বান্ধি গুন্ধি মিলাই ল'ব লাগিব, আচলতে তাতো কষ্ট আছে অলপ। এনেধৰণে কমপ্লিট 200টা তক্তা মিলাই লোৱাৰ পাছতে সেই 200টা তক্তাক ফিক্স কৰিব লাগিব ইছটাৰ লগত সিছটা, এনেধৰণে খিলিবিলাক আকৌ ব্যৱহাৰ কৰি। যিহেতু তলিৰ কথা আছে গতিকে অলপ সাৱধান, অলপ ভালকৈ ফিক্স কৰিব লাগিব, এনেধৰণে মৰিয়াই মৰিয়াই পূৰা বহাই দিব লাগিব বস্তুটো। 200টা তক্তা লগোৱাৰ পাছতে এনেধৰণেৰে মিলাই পেলাব লাগিব ছাইডটো বাইচেৰে টিংকেইটাৰ সমানত। তাৰপাছতে ছাইডটো খুব ধুনীয়াকৈ মিহি কৰি মেলি, এতিয়া দেখিছে তাৰ মাজত এটা গেপ হৈ আছে তলিখন আৰু ছাইডৰ কাঠ দুটাৰ মাজত, তাৰ মাজতে এনেধৰণে কিছুমান কাঠ লগাই যাব লাগিব গোটেই পাৰ্টতে। এইবোৰ খুব ধুনীয়াকৈ মিলাব লাগিব যাতে পানী নহৰকে কেতিয়াও, সেইকাৰণে এনেধৰণে কৰত ব্যৱহাৰ কৰা হৈছে আচলতে। তথাপিও কাঠৰ ফাকেৰেতো পানী সৰকিবই আচলতে, সেইকাৰণে নাৱত এবিধ তেল ব্যৱহাৰ কৰা হয় যাতে পানী নহৰকে কাঠবিলাকৰ মাজৰ ফাকেৰে, সেইটো পাছৰ কথা বাৰু। এনেধৰণে প্ৰতি টুকুৰা কাঠ লগাওঁতে আচলতে এনেধৰণে মিলাই মেলি যাবলৈ হওঁতে বহুত সময় লাগে, বহুত কষ্টও আছে। যিহেতু নাওখন বেকা হয় সেইটো কাৰণে একেডাল কাঠেৰে ইমূৰৰ পৰা সিমূৰলৈকে লগাব নোৱাৰে, বহুত কাঠ জইন দি দি এনেধৰণে লগাব লগা হয়। এতিয়া হৈ গ'লগৈ, এয়া শেষ মাৰটো দিছে, ওপৰৰ কামবিলাক হৈ গ'ল, বাহিৰৰ কামবিলাক কমপ্লিট হ'ল। এতিয়া লাহে লাহে আমি নাওখনৰ ভিতৰৰ ফালে যাব লাগিব। চ' আকৌ এবাৰ নাওখন লুটিয়াব লাগিব ইফালে, ভিতৰ ফালে ক'ত কি হৈ আছে মিহি কৰিব লাগিব সেইখিনি। চ' এতিয়াতো নাওখন আৰু বেছি গধুৰ হৈ গ'ল, চ' মানুহ বহুতকেইজন দৰকাৰ হৈছে লুটিয়াবৰ কাৰণে। এইয়া আমাৰ নাও প্ৰায় কমপ্লিট। এয়া এতিয়া মানুহ উঠিব পাৰে ইচ্ছা কৰিলে পানীত নমাই লৈ। ইমূৰৰ পৰা সিমূৰলৈকে দেখাই দিছোঁ নাওখন, অলপ চলপ ভিতৰ ফালে এতিয়া নিমিলা হৈ আছে, সেইবোৰ মিহি কৰিব লাগিব খুব ধুনীয়াকৈ, আৰু ভিতৰ ফালেও খিলি গজালবোৰ খুব ধুনীয়াকৈ মাৰি দিলে নাওখন কমপ্লিট ফিনিছ হৈ যাব। চ' এনেধৰণে মিহি কৰিব লাগিব ভাঙিখনেৰে, তাৰপিছতে এনেধৰণে খুলিবিলাক খান্দি খিলি আৰু গজালবিলাক মাৰি দিয়াৰ লগে লগে নাওখন হৈ পৰিব কমপ্লিট। গোটেই নাওখন মই এবাৰ দেখাই দিছোঁ ইমূৰৰ পৰা সিমূৰলৈ, এইখন হৈছে এখন কমপ্লিট নাও, হৈ গ'ল। চ' নাও এখন কাৰোবাৰ কাৰণে আড়ম্বৰ হ'ব পাৰে, কাৰোবাৰ কাৰণে কিন্তু প্ৰয়োজনীয়তা, আৰু কাৰোবাৰ কাৰণে আকৌ নাও বনোৱাটো হ'ল এটা বৃত্তি। মাজুলীত কিন্তু এই বৃত্তিটোক এটা সাধাৰণ বৃত্তি বুলি ধৰা নহয়, তাত নাও শিল্প বুলি ধৰা হয়, আৰু তেওঁলোকে নাও বনোৱা এই কাৰ্যটোক বহুত সন্মানো কৰে। আৰু লগতে কওঁ যে এই ভিডিঅ'টো কৰিবলৈ মোৰ যথেষ্ট কষ্ট হৈছে আৰু সময়ো লাগিছে, যদিও মই খুব কম সময়ৰ ভিতৰতে আপোনালোকক গোটেই বস্তুটো দেখুৱাইছোঁ। চ' যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু অৱশেষত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ এনেধৰণৰ টপিক লৈ মই আহিয়ে থাকিম। আজিলৈ ইমানেই, বাই বাই।